হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে মোক বিচাৰিছিল শিল্পী শিক্ষা নাথ। তেওঁ বিচাৰিছিল ট্ৰেন্সফাৰ অফ লাৰ্ণিং পেপাৰ ওৱান, কগনিশ্যন লাৰ্ণিং এণ্ড ছ'চিঅ' কালচাৰেল কনটেক্সট পেপাৰখনৰ। তাকে মই ক'বলৈ ওলাইছোঁ ট্ৰেন্সফাৰ অফ লাৰ্ণিঙৰ বিষয়ে, যিটো শিক্ষণৰ হস্তান্তৰকৰণ বুলি কোৱা হয়। দাৰ্শনিক প্লেটোৰ যিখন ৰিপাব্লিক গ্ৰন্থ আছে, সেই গ্ৰন্থখনত শিক্ষা স্থানান্তৰকৰণৰ কথাটো উল্লেখ আছে। গতিকে কোৱা হৈছে, শিক্ষা আহৰণৰ লক্ষ্য হৈছে ব্যক্তিৰ ক্ৰিয়া আচৰণৰ আৱশ্যকীয় পৰিৱৰ্তন সাধন আৰু জীৱনৰ পৰিস্থিতিসমূহৰ সুস্থ সমাযোজন লাভ কৰা। সেয়াই হৈছে শিক্ষা আহৰণৰ লক্ষ্য। গতিকে সহজ অৰ্থত ক'ব পাৰি, শিক্ষাৰ্থীয়ে শিক্ষণ অভিজ্ঞতাক জীৱনৰ সমস্যা সমাধান অভিজ্ঞতালৈ স্থানান্তৰ বা বিষয়ান্তৰ কৰিব লাগে। আপুনি কিনো জীৱনত যিখিনি শিক্ষা লাভ কৰিছে, সেইখিনিক স্থানান্তৰ কৰিব লাগে ন, আৰু কাৰণ মানুহৰ শিক্ষা অভিজ্ঞতা হৈছে সদায় প্ৰয়োজনমুখী আৰু উদ্দেশ্য প্ৰণীতিত। আমি জীৱনত যি শিক্ষাই লাভ নকৰোঁ, সেয়া সদায় আমি ব্যৱহাৰ কৰোঁ জীৱনত, ডে টু ডে লাইফত। ক'ৰবাত নহয় ক'ৰবাত আমি আমাৰ শিক্ষাটো ব্যৱহাৰ কৰোঁৱেই, তাৰ উদ্দেশ্য আছে আমাৰ শিক্ষাৰ, এনেই আমি শিক্ষা লোৱা নাই। গতিকে এই তত্ত্বৰ মূল কথা এয়ে যে ব্যক্তিয়ে কোনো নিৰ্দিষ্ট বিষয় অধ্যয়নৰ যোগে পোৱা অভিজ্ঞতা জীৱনৰ সমস্যা সমাধান অভিজ্ঞতালৈ স্থানান্তৰিত কৰে। আমি যি শিক্ষাই নলওঁ, সেই শিক্ষাৰ জৰিয়তে কিছুমান সমস্যাৰ সমাধান আমি কৰিব পাৰোঁ, নহয়নে? কাৰণ এক মৌলিক বিষয়ৰ অধ্যয়নে ব্যক্তিৰ বিশেষ মানসিক শক্তি উৎকৰ্ষ সাধন কৰে। আমি যিকোনো এটা বিষয়তে আমি যেতিয়া শিক্ষা লাভ কৰোঁ, গতিকে আমাৰ মানসিক শক্তিৰ আমাৰ বিকাশ হয়, আমি মেণ্টেলি আমি মেণ্টেল ডেভেলপমেণ্ট হয় আমাৰ। ইয়াৰ যোগেদি তেওঁ আমি জীৱনৰ সমস্যাত প্ৰয়োজন হোৱা সেইবোৰ মানসিক যোগ্যতা আৰু অধিক দক্ষতা প্ৰয়োগ কৰিব পাৰি। তাৰমানে আমি যিখিনি শিক্ষা লাভ কৰিছোঁ তাৰ জৰিয়তে আমি প্ৰব্লেম কিছুমান ছল্ভ কৰিব পাৰোঁ, নহয়নে? আৰু পাঠ্যক্ৰমত এক বিশেষ বিষয়ৰ অভিজ্ঞতা, যেতিয়া আমাৰ পাঠ্যক্ৰম আমাৰ যিকোনো কাৰিকুলাম যি শিক্ষা প্ৰদান কৰা হয় কাৰিকুলামৰ জৰিয়তে, পাঠ্যক্ৰমৰ জৰিয়তে, সেই অভিজ্ঞতা জীৱনৰ সমস্যা সমাধানৰ অভিজ্ঞতালৈ স্থানান্তৰিত কৰা হয়। আমি এতিয়া ডি এল এড কোৰ্চটোত যি পঢ়িছোঁ, সেইখিনি যদি আমি শিক্ষা নিজৰ দৈনন্দিন জীৱনত যিকোনো সমস্যাৰ সমাধানত আমি প্ৰয়োগ কৰিব পাৰোঁ, গতিকে তেতিয়া হ'ব এইখিনি শিক্ষাৰ স্থানান্তৰণকৰণ বা বিষয়ান্তৰকৰণ বুলি কোৱা হয়। গতিকে শিক্ষাবিদ আৰু মনোবিদসকলৰ কাৰণে স্থানান্তৰকৰণৰ প্ৰকৃতি অধ্যয়ন এক গুৰুত্বপূৰ্ণ বিষয়, কাৰণ গোটেই শিক্ষা ব্যৱস্থাটো স্থানান্তৰণৰ ওপৰতেই নিৰ্ভৰশীল। আমি যি শিক্ষা লাভ কৰিছোঁ, সেয়া হয়তো পজিটিভ হ'ব, কেতিয়াবা নিগেটিভ হ'ব, কেতিয়াবা জিৰ' হ'ব, নহয়নে? এই তিনিটা ট্ৰেন্সফাৰ অফ লাৰ্ণিংটো থ্ৰী টাইপছ হয়, পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং, নিগেটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং এণ্ড জিৰ' ট্ৰেন্সফাৰ অফ লাৰ্ণিং। মানে পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং বুলি কওঁতেও মনত পৰিছে, আমাৰ ছাৰে পঢ়াইছিলে ক্লাছত, যে যিখন মিছন মংগল চিনেমা, সেইখন চিনেমা মুভিখন যদি চাইছে তেতিয়া গম পাইছে বিদ্যা বালনে কেনেকৈ তেওঁ গেছ শেষ হৈ গৈছিল যেতিয়া ৰুটি বনাই আছিল, তেওঁৰ যিগৰাকী সহায়কাৰী মহিলা, সহায় কৰাগৰাকীয়ে, হেল্পাৰগৰাকীয়ে যেতিয়া বনাই আছিল ৰুটি, মই পাহৰিছোঁ ঠিক, গতিকে তেতিয়া গেছ শেষ হৈছিল আৰু গেছ শেষ হওঁতে যেতিয়া গৰম হৈ আছিল তেলটো, গৰম তেলতে তেওঁ ৰুটি দি দিছিল আৰু সেইখিনি মানে ফুলি আহিছিল। গতিকে সেইটো তেওঁ সেই যিটো শিক্ষা তেওঁ লাভ কৰিলে ঘৰত, সেইটো তেওঁ বিদ্যা বালনে গৈ মিছন মংগল অভিযানত তাত মানে তেওঁ এইটো ইউজ কৰিলে। এইটো পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং, যিটো ঘৰুৱা জীৱনত যিটো তেওঁ সমস্যাৰ সমাধান কৰিলে, সেইটো গৈ পেলাইনি তেওঁ নিজৰ কৰ্মক্ষেত্ৰত প্ৰয়োগ কৰিলে, আৰু সেইটো আমি গম পাওঁ, সেইটো পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং বুলি কোৱা হয়। গতিকে তাৰপিছতে নিগেটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং, যিটো নয়াৰ্থক হস্তান্তৰকৰণ বুলি কোৱা হয়, আচলতে আমি কি ক'ম, কেতিয়াবা আমি কিছুমান শব্দটো আমি একো মানে ভালদৰে মানে এটা শব্দৰ লগত আনটো উচ্চাৰণ নিমিলে, কিন্তু আমি তাৰ কৰিবলৈ চেষ্টা কৰোঁ, কিন্তু আমি তাত মানে ফেইল হওঁ। যেনেকৈ বাট শব্দটো, বাট
বাট আৰু পুট পাট বুলিতো নকওঁ বাট পাট বুলি নকওঁ বি ইউ টি বাট ইংলিছত শব্দটো উচ্চাৰণটো বাট হয় কিন্তু পি ইউ টি পুট শব্দটো যেতিয়া উচ্চাৰণ কৰোঁ তেতিয়া আমি পাট বুলি নকওঁ পুট বুলিহে কওঁ যদি বাটৰ দৰে পাট বুলি ক'বলৈ যাওঁ তেতিয়া কিন্তু আমাৰ এইটো শিক্ষণৰ নিগেটিভ স্থানান্তৰকৰণ যিটো নিগেটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং হ'ব তাৰপিছতে আহিলে শূন্য হস্তান্তৰকৰণ বা জিৰ' ট্ৰেন্সফাৰ অফ লাৰ্ণিং আমি যদি কোনো এটা শিক্ষণ অৱস্থাই আন এটাক প্ৰভাৱিত নকৰে তাৰমানে পজিটিভত কি আছিল যে ইটোৱে আনটোক সহায় কৰে কিন্তু শূন্যটোত মানে একোৱে সহায় নকৰে আমি গণিত শিক্ষাই আমাৰ গণিত শিক্ষাটো যেতিয়া আমি লওঁ সেইটোৱে কিন্তু আমাৰ ভাষা শিক্ষাৰ আহৰণত ইমান প্ৰভাৱিত নকৰে হয়নে বা বুৰঞ্জী শিক্ষাই আমাৰ অৰ্থনীতি বিষয়ত একো মানে প্ৰভাৱ নেপেলায় গতিকে এইবিলাক হৈছে শূন্য হস্তান্তৰকৰণ গতিকে ক'ব পাৰি যে শিক্ষানুষ্ঠানত আহৰণ কৰা বহুত কথাই আমি পাছৰ জীৱনত পোনপটীয়াকৈ কামত নালাগে আৰু কিন্তু শিক্ষানুষ্ঠানৰ পৰা লাভ কৰা অভিজ্ঞতাৰ পৰা স্থানান্তৰিত হৈ আন উপাদানসমূহ আমাৰ সকলোৰে জীৱনত অমূল্য সম্পদ গতিকে যিখিনি আমি শিক্ষানুষ্ঠানত অভিজ্ঞতা লাভ কৰিছোঁ সেইখিনি আমাৰ অমূল্য সম্পদ আৰু গোটেইখিনি আমাৰ কামত নালাগে আমি এতিয়া DL.ED কোৰ্চটো কৰি আছোঁ ইয়াৰ গোটেইখিনি আমি যিখিনি পঢ়িছোঁ সেইখিনি আমি গোটেইখিনি আমাৰ ইউজ নহয় ডে টু ডে লাইফত আমি ইউজ নকৰোঁ কিন্তু যিখিনি আমাৰ অভিজ্ঞতা হৈছে সেইখিনি আমি জীৱনত আমি তাৰ পৰা আমি কিছুমান শিক্ষা লাভ কৰিছোঁ আমি চাকৰি নাপালেও টেটৰ চাকৰি নাপালেও টিচাৰ নহ'লেও আমি সেইখিনি আমাৰ দৈনন্দিন জীৱনত যদি আমি অলপ হ'লেও প্ৰয়োগ কৰিব পাৰোঁ তেতিয়া আমাৰ এইটো পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং হৈছে বুলি ক'ব পাৰোঁ গতিকে সেয়ে শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰম পাঠদানৰ পদ্ধতি শিক্ষাৰ্থীয়ে লাভ কৰা মুঠ অভিজ্ঞতাৰ স্বৰূপ এনে হোৱা উচিত যাতে ইয়াৰ পৰা বাস্তৱ জীৱনলৈ সৰ্বাধিক স্থানান্তৰ সম্ভৱ হয় গতিকে আমি যিখিনি শিক্ষা লাভ কৰিছোঁ বিদ্যালয়তে হওক বা যিকোনো অনুষ্ঠানতে হওক সেইখিনি যাতে আমাৰ বাস্তৱ জীৱনত আমি প্ৰয়োগ কৰিব পাৰোঁ আৰু সেইখিনি যাতে পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং হয় নিগেটিভ নহয় যাতে আমি ভাল কামত প্ৰয়োগ কৰিব পাৰোঁ সেইটোৱেই তাৰপিছতে শিক্ষা স্থানান্তৰকৰণৰ তত্ত্বসমূহ বহু মনোবিদে উল্লেখ কৰিছে যে শিক্ষা স্থানান্তৰকৰণ মানসিক অনুশাসন তত্ত্ব হ'ব পাৰে অভিন্ন উপাদান তত্ত্ব হ'ব পাৰে আৰু সামান্যীকৰণ তত্ত্ব হ'ব পাৰে এই স্থানান্তৰকৰণৰ কিছুমান শিক্ষাগত মূল্য আছে কোনো এটা বিষয়ত শিক্ষা আহৰণৰ এক প্ৰধান উদ্দেশ্য হৈছে সেই বিষয়ৰ কাৰ্যপটুতা অভিজ্ঞতা লাভ কৰা আৰু সেই অভিজ্ঞতাক জীৱনৰ কাৰ্যক্ষেত্ৰত প্ৰয়োগ কৰা গতিকে সেয়া মই কৈছোঁৱেই শিক্ষাৰ প্ৰকৃত স্থানান্তৰকৰণ নহ'লে ব্যক্তিয়ে শিকনত অসুবিধা পায় আৰু কৰ্মনিয়োগৰ সময়ত সেইকাৰণে ব্যক্তিৰ পূৰ্ব অভিজ্ঞতাক অধিক গুৰুত্ব দিয়া হয় মানে কিমান আপোনাৰ প্ৰিভিয়াছ লাৰ্ণিং কিমান আছে প্ৰিভিয়াছ আপোনাৰ এক্সপিৰিয়েঞ্চ কিমান আছে সেইটো কাৰণে যিকোনো এটা চাকৰিৰ কাৰণেই হওক যিকোনো এটা ইণ্টাৰভিউ দিবলৈ যাওক আপোনাৰ প্ৰিভিয়াছ এক্সপিৰিয়েঞ্চটো চায় হয়নে গতিকে এইখিনি কিয় চায় সেইটো আমি কাৰণ আমি সেই আগতে যিখিনি শিক্ষা লাভ কৰিলোঁ সেইখিনিয়ে আমাৰ এতিয়া বৰ্তমানত প্ৰয়োগ কৰিব পাৰিবনে নোৱাৰিব সেইটোৱে চোৱা হয় আচলতে ইয়াতে গতিকে এইখিনি আছিলে ট্ৰেন্সফাৰ অফ লাৰ্ণিং যিটো তিনিটা পজিটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং নিগেটিভ ট্ৰেন্সফাৰ অফ লাৰ্ণিং এণ্ড জিৰ' ট্ৰেন্সফাৰ অফ লাৰ্ণিং গতিকে এই তিনিটা মনত ৰাখিব লাগিব আৰু মই বাকীখিনি মই যিহেতু এক্সাম পালেহিয়ে মই যিখিনি আছে মই সেইখিনি দিবলৈ ট্ৰাই কৰিম মোক বিচাৰি আছে আৰু ইউনিট 3টোও মোক বিচাৰি আছে কগনিশ্যন এণ্ড লাৰ্ণিঙৰ ওপৰত মই ট্ৰাই কৰিম এইখিনি দিবলৈ মোৰ নিজৰো পঢ়া হৈ যাব তেনেকেই গতিকে এইখিনি বুজি পাইছে নিশ্চয় আৰু গতিকে এইখিনি ট্ৰেন্সফাৰ অফ লাৰ্ণিংটো মই ইয়াতে সামৰিছোঁ থেংক ইউ